সো আমি লাস্ট ক্লাসত তৰ্কনে ডাইপল এই টপিকটো ভালকে একদম বঢ়িয়াকে ডিটেইলছত পঢ়িছো আজি এই ভিডিওটোত কি কৰিম এই টপিকটোৰ ওপৰত দুটা ইম্পৰ্টেন্ট কোৱেশ্চনছ সলভ কৰিম ঠিক আছে সো এনেকুৱা ধৰণৰ কোৱেশ্চনছবোৰ বোৰ্ড এক্সামত আহিব সো তোমালোকে ভালকে চাবা বস্তুবোৰ ওকে তো প্ৰথম কোৱেশ্চনটোত কি কৈছে An electric dipole is placed at an angle of 60 degree with an electric field of magnitude 4 into 10 to the power 5 Newton coulomb inverse. Okay. So, jitu angle, he angle to kiman boli koise amak 60 degree. Tar pisot jonto electric field, hetur value amak kiman di ase that is 4 into 10 to the power 5 Newton coulomb inverse. Okay. Tar pisot koise it experiences a torque of 8 into 10 root 3. So, torqueor value to amak di ase 8 into root 3. Tar pisot unit to ki hobo torqueor Newton meter. If the length of the dipole is 4 cm, so dipole to jonto length jak ami 2a boli ko hetu kiman boli koise amak 4 cm. Okay. Tar pisot koise determine the magnitude of either charge of the dipole. To basically amak uliabo dise charger value to kiman hobo. Okay. So q or value to lage amak hon hoy. To asolte idea to ki asile bostu khini maybe pahori goise tomaloke মই অলপমান just recap কৰি দি আছো কেনেকুৱা আছিল scenario to suppose এনেকে ইলেক্ট্ৰিক ফিল্ড আছে ওকে সো ইলেক্ট্ৰিক ফিল্ডত আমি যদি ইলেক্ট্ৰিক ফিল্ড এখনত যদি আমি এটা চাৰ্জ ৰাখো যদি পজিটিভ চাৰ্জ হয় তেতে কি হ'ব ই এপিনে দৌৰিব এপিনে দৌৰা মানে ইয়াৰ গাত এপিনে ফোৰ্স লাগিছে কিমান ফোৰ্স F = QE তাৰ পিছত যদি নেগেটিভ চাৰ্জ এটা থাকে ইয়াতে তেতে কি হ'ব ই এপিনে দৌৰিব তাৰ মানে ইয়াৰ গাত এপিনে ফোৰ্স লাগিছে F = QE তো মনত ৰাখা টেকনিকটো কি আছিল আমি জানো ইলেক্ট্ৰিক ফিল্ড কৰপৰা কললে অলৱেজ ফ্ৰম পজিটিভ টু নেগেটিভ ওকে সো এপিনে ইলেক্ট্ৰিক ফিল্ড যায় আছে ইট মিন্স আমি কব পাৰো এপিনে কৰবাত পজিটিভ আছে আৰু এপিনে কৰবাত নেগেটিভ চাৰ্জ আছে সো এই জিবোৰ নেগেটিভ ইহতে কি কৰিব এই পজিটিভটো এপিনে টানিব মানে এপিনে দৌৰিব এপিনে ইয়াৰ গাত ফোৰ্স লাগিব লাইকৱাইজ ইয়াক এপিনে টানিব ওকে সো যদি মই এটা ডাইপল ৰাখো ইয়াতে নেগেটিভ q ইয়াতে পজিটিভ q তো এই দুটা মিলি কি বনিল এটা ডাইপল সো ডাইপলৰ যোনটো সেপাৰেশন দ্যাট ইজ টুৱাইস a আৰু টুৱাইস a এৰ ভ্যালুটো আমাক এখিনি দিয়া আছে 4 cm সো obviously এটো মিটাৰত লিখিব লাগিব দ্যাট ইজ 4 into 10 to the power -2 মিটাৰ তাৰ পিছত ইয়াৰ গাত ইপিনে ফোৰ্স লাগিব ইয়াৰ গাত ইপিনে ফোৰ্স লাগিব QE ফোৰ্স লাগিব সো এই যেটো ফোৰ্স বিকজ অফ দ্যাট ফোৰ্স ই এনেকে ঘূৰিব ওকে সো এনেকে ৰোটেট কৰিব আৰু ৰোটেট কৰা মানে কি হয় টৰ্ক লাগিছে তাৰ গাত সো টৰ্কটো কিমান লাগিব সেই টৰ্কটোৰ কাৰণে ফৰ্মুলাটো আমি ডিৰাইভ কৰিছিলো দ্যাট ইজ P cross E ওকে সো এনেকে লিখিলে এটো হ'ব ভেক্টৰ ফৰ্মত তাৰ পিছত যদি ম্যাগনিটিউড লিখা সিম্পল PE sin θ বুলি লিখিব পাৰা ওকে সো এটো হৈছে বেসিক ফৰ্মুলা টৰ্কৰ আমি ডিৰাইভ কৰিছিলো এতিয়া চাবা এই কোৱেশ্চনটোত আমাক উলিয়াব কি দিছে q এৰ ভ্যালুটো তো ইয়াতে q আছে নেকি নাই বাট আমি জানো যেটো ডাইপল মোমেন্ট হয় তো ডাইপল মোমেন্ট মানে কি হয় p = charge into separation distance that is twice a okay so ইয়াৰ এটা চাৰ্জ ললো সেপাৰেশন টু twice a ললো p মানে ডাইপল মোমেন্ট পাই গলো এতিয়া চাবা এই যেটো p পালো p টুক আমি লিখিব পাৰো q * twice a তাৰ পিছত e আছে then sin theta okay theta আমাক কিমান দি আছে 60 ডিগ্ৰী দি আছে তো এতে 60 ডিগ্ৰী লিখিলো then ইয়াৰ পৰা আমি লিখিব পাৰো ডাইৰেক্টলি লিখি দিও এতিয়া tau is equal to q into 2a তাৰ পিছত e আছে sin 60 ৰ ভ্যালু কিমান হয় √3/2 okay so এতে ইয়াৰ পৰা আমি লিখিব পাৰো q is equal to tau into 2 to ইপিনে আহি যাব so 2 tau লিখিলো তাৰ পিছত 2a to তলত আহি যাব then e2 তলত আহি যাব ওকে আৰু √3 to তলত আহি যাব এনেকে তো q মানে এখিনি পালো এটা আমি ভ্যালুজ পুট কৰিম 2 into tau মানে কিমান দি আছে আমাক 8√3 ওকে তো ইয়াতে 8√3 লিখিলো তাৰ পিছত তলত 2a মানে যেটো সেপাৰেশন ডিসটেন্স এখিনি সেন্টিমিটাৰ দি আছে মিটাৰত লিখিলো 4 into 10 to the power -2 ওকে তাৰ পিছত ইনটু e মানে ইলেক্ট্ৰিক ফিল্ড 4 into 10 to the power 5 আমাক দিয়া আছে ওকে 10 to the power 5 তাৰ পিছত ইনটু ইয়াতে কি পাম e ভ্যালু লিখিলো √3 ওকে সো √3 টো এনেকে লিখি ৰাখিলো তো √3 কাটি যাব এনেকে ক্যান্সেল আউট কৰিলো তাৰ পিছত এই 4 টোৰে কাটি যাব ন এটো 2 ৰে এটো 2 দুগুণ 4 হ'ব 2 আৰু 4 8 হল 8 টো এটোৰ লগত কাটি যাব ওকে সো বেসিক্যালি আমি কিমান পালো এইখিনি 10 to the power 5 তাৰ পিছত 10 to the power -2 আমি কব পাৰো এইখিনি will be equal to 1 divided by 10 to the power 3 হ'ব ওকে আৰু যেতে এটো ওপৰত যাব তো আমি লিখিব পাৰিম 10 to the power -3 ওকে সো এটো কিহৰ ভ্যালু পালো কিহৰ ভ্যালু তো আমাক কি লাগিছিলে কিহৰ ভ্যালু লাগিছিলে মানে চাৰ্জৰ ভ্যালুটো দ্যাট ইজ 10 to the power -3 আৰু ইউনিট টু কুলম লিখি দিম এটো হৈছে আনসাৰ ওকে চাইলো এবাৰ বুজি পাইছেন নাই ইজি হয় সো ইয়াতে কেতিয়াবা কি কৰে কোৱেশ্চনটোত মানে অপচনত কেতিয়াবা এনেকৈ দিব পাৰে যে এটুক m এখিনি মানে কি হয় মিলি ওকে m কুলম এনেকে লিখে সো আমি জানো 1 মিলি মানে কিমান হয় 10 to the power -3
ওকে তো এনেকে আমি লিখি দিলো আৰু এইখিনিক আমি মিলিৰে ৰিপ্লেস কৰিলো আৰু এটো কুলম হল ওকে অপচনত কেতিয়াবা এনেকে 1 মিলি কুলম বুলিও দিব পাৰে ওকে আৰু এটো বস্তু জানা চাগে তোমালোকে এটো ইউজ হৈ থাকে মাইক্ৰো মানে কিমান হয় 10 to the power -6 ওকে ন্যানো মানে 10 to the power -9 হ'ব তাৰ পিছত পিকো মানে 10 to the power -12 হ'ব সো এটা কাম কৰা এতিয়া এই কোৱেশ্চনটো নিজে ট্ৰাই কৰা ঠিক আছে তেতিয়া বুজি পাবা কি বুজি পাইছা তোমালোকে হয়নে তেবোৰ নোট কৰি যাবা ঠিক আছে ভালকে বঢ়িয়াকে নোট কৰি যাবা ডিসিপ্লিন কে আৰু মই এটা কাম কৰিম তোমালোকৰ কাৰণে এটা বঢ়িয়া বস্তু বনাই আছো মই যে board examot আগতে যিবোৰ কোৱেশ্চন আহিছিল মানে board examৰ যিবোৰ PYQ আছিল তাৰে যিবোৰ ইম্পৰ্টেন্ট কোৱেশ্চন যিবোৰ নেক্সট ইয়াৰ আহাৰ চান্সেস আছে এটা প্যাটাৰ্ন থাকে ন যে আগতে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছিল এই কিছুমান কোৱেশ্চন এনেকুৱা থাকে যিবোৰ হট কোৱেশ্চন বুলি ক'ব পাৰে বা সেই কোৱেশ্চনবোৰ মানে ৰিপিটেটিভলি আহিয়ে থাকে বা এটা ইয়াৰৰ পিছত নেক্সট ইয়াৰটো দি দিব কোৱেশ্চনবোৰ তো সেই যেটো প্যাটাৰ্ন হেতু মই ভালকে বুজি লৈছো তাৰ পিছত মই তাৰে ওপৰত এটা PDF বনাইছো ওকে মানে বনাই আছো তোমালোকক দি দিম বাৰু মই WhatsApp চেনেলটোত পাই যাবা তোমালোকে তো হেতু ফলো কৰিবা ঠিক আছে ডেসক্ৰিপচনত লিংক দি দিম WhatsApp চেনেলটো তো বৰ্ডৰ আগত বা এতিয়াৰ পৰা যদি সেই PDF বোৰ কৰি যোৱা বঢ়িয়াকে তেতিয়া তোমালোকৰ বহুত কাম আহিব তেতিয়া শিকিব পাৰিবা যে কেনেকুৱা ধৰণৰ কোৱেশ্চনছ বোৰ আহে আৰু প্ৰেক্টিসও হৈ যাব প্ৰেক্টিসে মেইন বস্তু হয় নহয় সো তোমালোকে এই কোৱেশ্চনটো ট্ৰাই কৰা কি কৈছে কোৱেশ্চনটোত an electric dipole consists of two opposite charges of magnitude 1/3 into 10 to the power -7 coulomb okay so আমাক যিখিনি ইনফৰমেশন দিয়া আছে ইয়াতে লিখি ৰাখো যে আমাক কৈছে চাৰ্জৰ ভ্যালুটো কিমান হয় কিউৰ ভ্যালুটো হেতু দিয়া আছে 1/3 into 10 to the power -7 coulomb এখিনি আমাক চাৰ্জৰ ভ্যালু দিয়া আছে separated by 2 cm যোনটো সেপাৰেশন ডিসটেন্স 2a হেতুৰ ভ্যালু কিমান হয় 2 cm তাৰ পিছত আমাক কৈছে the dipole is placed in an external field of external electric fieldৰ ভ্যালুটো কিমান দিয়া আছে 3 into 10 to the power 7 তাৰ পিছত নিউটন কুলম ইনভাৰ্স বাই SI net 2 what maximum torque does the electric field exert on the dipole so torque maximum torque কিমান হ'ব হেতু আমাক উলিয়াব দিছে ওকে তো ইয়াতে আসলতে কি হয় আমাক থিটাৰ ভ্যালুটো দিয়া নাই কোৱেশ্চনটোত বাট আমি থিটাৰ ভ্যালুটো কিমান হ'ব কনসেপ্টটো বুজাৰ পিছত বঢ়িয়াকে উলিয়াব পাৰিম ওকে সো থিটাৰ ভ্যালুটো নহলে obviously কোৱেশ্চনটো আমি কৰিব নোৱাৰো বিকজ আমি জানো টৰ্কৰ ফৰ্মুলা কি হয় tau = p × e মানে p e sin থিটা হয় নহয় তাৰ পিছত p মানে কি q * twice a লিখিব পাৰা তাৰ পিছত e sin থিটা লিখিব পাৰা এটা থিটাৰ ভ্যালু নহলে টৰ্কটো উলিয়াব পাৰিবা নেকি নোৱাৰা এটা চোৱা কোৱেশ্চনত আমাক থিটাৰ ভ্যালুটো দিয়া নাই বাট থিটাৰ ভ্যালুটো ইনডাইৰেক্টলি হিডেন হৈ আছে এতে দি থৈ দিছে ইনডাইৰেক্টলি কেনেকৈ দিছে সেই বস্তুটো আমি ফাৰ্স্ট বুজিলো ওকে সো আসলতে আইডিয়াটো হৈছে যেতিয়া এই যেটো ফৰ্মুলা p e sin থিটা এনেকৈ ইলেক্ট্ৰিক ফিল্ড এখন আছে তো ইলেক্ট্ৰিক ফিল্ডত যদি ডাইপল মোমেন্টৰ ডাইৰেকশন এইবোৰ বস্তু আমি এই যেটো টপিক এই টপিকটোত বঢ়িয়াকে বুজিছো তোমালোকে চাই লবা লিংকটো পাই যাবা ডেসক্ৰিপচন ওকে প্লেলিষ্টখন ফলো কৰিবা তাতে বঢ়িয়াকে সিৰিয়ালি আছে বস্তুবোৰ তো ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন এনেকৈ আছে যদি ডাইপল মোমেন্টৰ ডাইৰেকশনটো এনেকৈ থাকে তেতিয়া কি হ'ব নেগেটিভ চাৰ্জটো এপিনে থাকিব আৰু পজিটিভটো এপিনে থাকিব বিকজ আমি জানো ডাইপল মোমেন্টৰ ডাইৰেকশন সদায় কোনফালে নেগেটিভ চাৰ্জটো পজিটিভ চাৰ্জ সো এই কেছটোত আমি জানো দুটা ভেক্টৰ যদি সেম ডাইৰেকশনত থাকে এটো মন ৰাখিবা মই এইবোৰ শিকাইছো আগতে সো দুটা ভেক্টৰ যদি সেম ডাইৰেকশনত থাকে তেতিয়া দুইটাৰ মাজত এংগল কিমান হ'ব 0 ডিগ্ৰী আৰু দুটা ভেক্টৰ যদি অপোজিট ডাইৰেকশনত থাকে যেনেকৈ ফৰ এক্সাম্পল এই দুটা ফেক্টৰ এটা দুইটাৰ মাজত এংগল কিমান 90 হৈ আছে যদি মই এনেকৈ লৈ যাও এংগলটো কমি গল তো এটা 0 হৈ গল এংগল তো দুইটা ফেক্টৰ সেম ডাইৰেকশন থাকিলে দুইটাৰ মাজত এংগল 0 যেতিয়া এনেকৈ 90 এনেকৈ দিলো হয়নে তো দুইটা অপোজিট হৈ গল তো দুইটাৰ মাজত এংগল কিমান হ'ব এতিয়া 180 হ'ব ওকে সো বেসিক্যালি ইয়াৰ পৰা আমি ক'ব পাৰো যে দুটা ভেক্টৰ যদি অপোজিটত থাকে তেতিয়া দুইটাৰ মাজত এংগল কিমান হ'ব 180 আৰু সেম ডাইৰেকশন থাকিলে দুইটাৰ মাজত এংগল হ'ব 0 ডিগ্ৰী সো এতিয়া p আৰু e ভেক্টৰ দুইটা সেম ডাইৰেকশনত আছে দুইটাৰ মাজত এংগল কিমান হ'ব 0 ডিগ্ৰী ঠিক আছে এইখিনি আমি বুজি পালো এতিয়া চাবা ইয়াৰ পৰা আমি লিখিব পাৰো যে tau = কিমান হ'ব p e sin থিটা তো sin 0 লগাই দিব লাগিব ওকে সো sin 0 মানে 0 তো টৰ্কটো ইয়াতে কি পালো 0 পালো মানে ম্যাক্সিমাম পোৱা নাই ইয়াতে এই কেছটোত নেক্সট কেছটোত কি হ'ব যদি আমি ইলেক্ট্ৰিক ফিল্ড এনেকৈ লও এই কেছটোত যদি এনেকৈ থাকে p ৰ ডাইৰেকশনটো তো নেগেটিভ চাৰ্জটো এপিনে থাকিব পজিটিভটো এপিনে থাকিব সো ইন দিস কেছ tau = কি হ'ব p e sin 180 ওকে বিকজ দুইটা ভেক্টৰ p আৰু e দুইটা অপোজিটত আছে তেতিয়া দুইটাৰ মাজৰ এংগল 180 হ'ব সো sin 180 ৰ ভ্যালু 0 হয় তো টৰ্কটো এই কেছটোত কি পালো 0 পালো ওকে তাৰ পিছত নেক্সট যেটো কেছ সাপোজ এনেকৈ আছে ইলেক্ট্ৰিক ফিল্ডটো ওকে সো এটো হৈছে ইলেক্ট্ৰিক ফিল্ড এনেকৈ আছে তাৰ পিছত এনেকৈ এটো বনালো তো যদি ডাইপলটো বা p ৰ ডাইৰেকশনটো এটো হয় ওকে
তো নিগেটিভ চাৰ্জটো ইয়াতে থাকিব পজিটিভটো ইয়াতে থাকিব এই কেছটোক আমি কি ক'ম যে পি আৰু ইৰ মাজৰ এংগলটো 90 ডিগ্ৰী ওকে সো এই কেছটোত আমি কি লিখিম থিটাৰ ভ্যালুটো 90 ডিগ্ৰী আৰু এটা টৰ্ক কিমান পাম টৰ্কটো পাম পি ই sin 90 হ'ব তো sin 90 ৰ ভ্যালু কিমান হয় দ্যাট ইজ 1 তো বেসিক্যালি আমি পি ই পালো সো এই যেটো টৰ্ক পালো এই টৰ্কটোকে আমি কি ক'ম ম্যাক্সিমাম বুলি ক'ম ওকে ম্যাক্সিমাম টৰ্ক বুলি ক'ম সো ম্যাক্সিমাম টৰ্ক কেতিয়া হয় যেতিয়া থিটাৰ ভ্যালুটো 90 ডিগ্ৰী হয় ওকে সো আমাক কোৱেশ্চনটোত কৈছে ম্যাক্সিমাম টৰ্ক উলিয়াব দিছে তো ইট মিন্স থিটাৰ ভ্যালু অটোমেটিক্যালি কিমান হ'ব 90 ডিগ্ৰী লিখিব লাগিব ওকে বুজি পালা না এনেকে ধৰণে দিয়ে কোৱেশ্চনবোৰ তাৰ পিছত এটা আমি আৰামছে ক্যালকুলেট কৰিব পাৰিম আমাক লাগে টাউ ম্যাক্স টৰ্ক ম্যাক্সিমাম ইজ ইকুৱেল টু পি ই sin থিটা পি ই sin থিটা তো sin থিটাৰ ভ্যালু কি লিখিম 90 লিখিম ওকে পি মানে হল কিউ ইনটু টুৱাইস এ তাৰ পিছত ই আছে sin 90 মানে 1 হল ওকে সো এতিয়া কিউৰ ভ্যালু কিমান দি আছে কিউৰ ভ্যালু 1/3 ইনটু 10 টু দি পাৱাৰ -7 ওকে সো 1/3 ইনটু 10 টু দি পাৱাৰ -7 into twice a মানে separation that is 2 cm এটো মিটাৰত লিখিব লাগিব that is 2 into 10 to the power -2 মিটাৰ into electric field ৰ ভ্যালু কিমান 3 into 10 to the power 7 okay so এতে লিখিলো 3 into 10 to the power 7 তো এখিনি ক্যালকুলেট কৰিব লাগিব 3 কাটি গল তাৰ পিছত কি লিখিম 2 into এটো কিমান হ'ব 9 হ'ব 7 7 কাটি গল বাৰু সো আমি ডাইৰেক্টলি 10 to the power -2 লিখিব পাৰো সো এটো কি পালো টৰ্ক ম্যাক্সিমাম ইমানখিনি হ'ব আৰু এটোৰ SI ইউনিট কিমান হ'ব SI ইউনিট হ'ব টৰ্কৰ নিউটন মিটাৰ because টৰ্কৰ ফৰ্মুলা কি আছিল ফোৰ্স ইনটু পাৰপেন্ডিকুলাৰ ডিসটেন্স ফোৰ্সৰ ইউনিটটো নিউটন হল পাৰপেন্ডিকুলাৰ ডিসটেন্স বা ডিসটেন্সৰ ইউনিটটো হল মিটাৰ তো টৰ্কৰ ইউনিটটো কি হল নিউটন মিটাৰ ওকে সো আমি কি বুজি পালো টৰ্ক ম্যাক্সিমাম ইমানখিনি হ'ব তোমালোকে চাই লোৱা ক্লিয়াৰ হৈছে নাই ইজি হয় তো আমি এটা কাম কৰিম নেক্সট ক্লাছত জেডব্লিউ মেইনত আহা কোৱেশ্চন এটা সলভ কৰিম যেটো 2024 ত আহিছিল ওকে জেডব্লিউ পিওআই কো তেতিয়া তোমালোকে আইডিয়া এটা পাবা ক্লিয়াৰ আইডিয়া যে কেনেকুৱা ধৰণৰ কোৱেশ্চন আহে এনেকুৱা টপিকবোৰৰ ওপৰত ওকে সো আমি এনেকৈ সলভ কৰি যাম বাকি তোমালোকে চাই লবা প্লেলিষ্টত ডেসক্ৰিপচনত লিংকটো পাই যাবা আৰু ভিডিঅ'বোৰ লগৰবোৰক শেয়াৰ কৰি দিবা লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ